দেওবাৰৰ গুৱাহাটী মহানগৰীত কঠোৰ লকডাউন আনহাতে বিভিন্ন স্থানত উইকেণ্ড লকডাউন আৰু এই লকডাউন ভংগকাৰী কঠোৰ হাতেৰে দমন কৰা হ'ব। আজি মহানগৰ আৰক্ষী ছাউনীত অনুষ্ঠিত এখন সংবাদমেলত এই সাৱধানবাণী শুনায় মহানগৰ আৰক্ষীৰ আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই। লকডাউনৰ সময়ত গ্ৰহণ কৰিবলগীয়া ব্যৱস্থাৰ বিষয়ে সংবাদমেলত ব্যাখ্যা কৰে আৰক্ষী আয়ুক্তগৰাকীয়ে। সন্ধিয়া 7 বজাৰ পৰা লকডাউন গুৱাহাটী চহৰত কাৰ্যকৰী কৰা হ'ব। এই লকডাউন কঠোৰভাৱে বলবৎ কৰা হ'ব যাতে কোভিড-19ৰ সংক্ৰমণটো ৰোধ কৰিব পাৰি। ইতিমধ্যে লকডাউনৰ গাইডলাইনখিনি নিয়ম নীতিসমূহ অৱগত কৰা হৈছে। এই সময়ছোৱাত সকলো ধৰণৰ ব্যক্তিৰ যাতায়াত প্ৰতিবন্ধ থাকিব। তাৰ ওপৰত প্ৰথম কথা হ'ল আন্তঃজিলা আৰু আন্তঃৰাজ্যিক গতিবিধিৰ ক্ষেত্ৰত মাথোন আকাশীযান আৰু ৰেলপথৰে যোৱা ব্যক্তিসকলক টিকেট প্ৰদৰ্শন কৰিলেহে গুৱাহাটী চহৰত সোমাব পাৰিব। ঠিক তেনেকৈ আন্তঃজিলা বা আন্তঃৰাজ্যিক যাতায়াতৰ বাবে চিকিৎসাজনক কাৰণত যদি তেওঁলোকৰ ওচৰত চিকিৎসকৰ নিৰ্দেশাৱলী পত্ৰ থাকে তেতিয়াহ'লে গুৱাহাটী চহৰত সোমাবলৈ পাৰ্মিশ্যন দিয়া হ'ব। জিলাখনত মাত্ৰ 10% বেংকহে খোলা থাকিব এই সময়ছোৱাত, আৰু এই ক্ষেত্ৰত বেংকৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষই উক্ত 10% বেংকসমূহৰ নিৰ্ধাৰিত কৰিব আৰু এই বেংকসমূহতো কৰ্তৃপক্ষই কেৱল অপৰিহাৰ্য ক্ষুদ্ৰ সংখ্যক কৰ্মচাৰীহে কামত নিয়োগ কৰিব আৰু এনে কৰ্মচাৰীসকলক নিৰ্ধাৰিত বেংক কৰ্তৃপক্ষই স্পেচিয়েল পাছ দিব লাগিব। সমূহ ৰাইজৰ সহযোগিতাক কামনা কৰিছোঁ। ৰাইজক আহ্বান জনাওঁ যে এই লকডাউনৰ সময়ছোৱাত ৰাইজে যাতে নিজৰ নিজৰ ঘৰত থাকে আৰু খুব এটা মেডিকেল ইমাৰ্জেঞ্চি নহ'লে ঘৰৰ পৰা নোলাই যেন, কাৰণ এই লকডাউন আমি ষ্ট্ৰিক্ট খুব কঠোৰভাৱে বলবৎ কৰিম। লকডাউন ভংগ কৰিলে আমাৰ ইণ্ডিয়ান পেনেল কোড আৰু ডিজাষ্টাৰ মেনেজমেণ্ট এক্টৰ বিভিন্ন ধাৰাত কেছ ৰুজু কৰা হ'ব আৰু তেওঁলোকক গ্ৰেপ্তাৰ কৰা হ'ব। গুৱাহাটীৰ বাহিৰৰ জিলাবিলাক বা ৰাজ্যৰ পৰা যি গুৱাহাটীলৈ অহা যোৱাত বাধা থাকিব অকল 3টা কেটেগৰীৰ লোকহে গুৱাহাটীত সোমাব পাৰিব। এটা কেটেগৰী হ'ল যিসকলক এয়াৰপৰ্ট যাব লাগে ফ্লাইটত উঠিবৰ কাৰণে, ৰেলৱে ষ্টেচনত ট্ৰেইনত বহিবৰ কাৰণে আৰু মেডিকেল ইমাৰ্জেঞ্চিৰ কাৰণে আহিবলৈ, গতিকে তেওঁলোকে টিকেট বা মেডিকেল ডকুমেণ্টৰ ওপৰত তেওঁলোকে গুৱাহাটী চহৰত আহিব পাৰিব। বঙাইগাঁও খবৰ। বঙাইগাঁৱত বানৰ তাণ্ডৱ। চিপনচিলাত কুজিয়া নৈৰ বাঢ়নী পানীয়ে উটুৱাই নিলে এখন কাঠৰ দলং। নৈখনৰ প্ৰচণ্ড সোঁতে চিপনচিলা, বৰপাৰা আৰু ভাওলাগুৰিৰ মাজত থকা কাঠৰ দলংখন উটুৱাই লৈ যায়। অঞ্চলবাসীৰ যাতায়াতৰ ভৰসা একমাত্ৰ কাঠৰ দলংখন ভাঙি নিয়াত এতিয়া বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা। বাঢ়নী পানীয়ে উটুৱাই লৈ গ'ল এই কাঠৰ দলংখন আৰু কেমেৰাত বন্দী হৈছে এই দলংখন উটুৱাই নিয়াৰ এই দৃশ্য। আৰু বৃহত্তৰ অঞ্চলটোৰ যোগাযোগ যাতায়াতৰ একমাত্ৰ ভৰসা এই কাঠৰ দলংখন, আৰু এই কাঠৰ দলংখন উটুৱাই নিয়াত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। বহিৰ্বিশ্বৰে যেন যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজৰ। বঙাইগাঁৱত সংঘটিত হৈছে এই শিহৰণকাৰী বানৰ দৃশ্য, বানৰ ঘটনা। বানে উটুৱাই লৈ গ'ল এই দলংখন, কাঠৰ দলংখন উটুৱাই লৈ যোৱাত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বানাক্ৰান্তৰ মাজত। চিপনচিলাৰ বৰপাৰা আৰু ভাওলাগুৰি সংযোগৰ কাঠৰ দলংখন বাঢ়নী পানী উটুৱাই লৈ গ'ল। বানৰ তাণ্ডৱ উজনি বামনিত নেৰানেপেৰা বৰষুণ অব্যাহত আছে আৰু বৰষুণৰ বাঢ়নী পানীয়ে উটুৱাই লৈ গ'ল এই কাঠৰ দলংখন, আৰু যাৰ বাবে ভাওলাগুৰি আৰু বৰপাৰাৰ মাজৰ যোগাযোগ এই মুহূৰ্তত সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে। ভাঙাব
এনেকুৱা ৰাইজে নিজে বনোৱা শাক তেনেকুৱাতো কিমান ভাঙিলে হিচাপ নাই আৰু কি আমি ধৰি লওঁ আজি দেখা পাইছোঁ যে নিৰ্মাণ অৱস্থাত আছে আমাৰ এইখন আৰ চি চি ব্ৰিজ তো এই ব্ৰিজখন যদি ধৰি লওক সনকালে হ'লেহেঁতেন ধৰি লওক শুকান দিনতে যদি সম্পূৰ্ণ হ'লেহেঁতেন তেতিয়াহ'লে আমাৰ ৰাইজৰ কিছু অভাৱ আচলতে এই বছৰৰ পৰাই পূৰণ হ'ল হয় কিন্তু দেখা গ'ল যে এই বছৰ এই এই ছিজনটোত ৰাইজে সম্পূৰ্ণ এটা অসুবিধাৰ সন্মুখীন হ'ব আৰু কৰ্তৃপক্ষ আৰু ঠিকাদাৰ কৰ্তৃপক্ষক আমি আহ্বান জনাইছোঁ যাতে আমাৰ এই পানী শুকোৱাৰ লগে লগে এই আমাৰ আৰ চি চি ব্ৰিজখন অতি সোনকালে নিৰ্মাণ কৰি দিয়ে আমি পুনৰ আহিছোঁ লকডাউনৰ প্ৰসংগলৈ কিয়নো টাউন কমিটি আৰু পৌৰ এলেকাত দুদিনীয়া লকডাউন আজিৰে পৰা বলবৎ হৈছে প্ৰতি সপ্তাহৰ শনিবাৰ আৰু দেওবাৰত লকডাউন অব্যাহত থাকিব আৰু আজিৰে পৰা ৰাজ্যজুৰি বলবৎ হৈছে এই দুদিনীয়া লকডাউন আৰু সন্ধিয়া সাত বজাৰ পৰা পুৱা সাত বজালৈ অব্যাহত থাকিব সমগ্ৰ ৰাজ্যজুৰি সান্ধ্য আইন আৰু এই সান্ধ্য আইন কঠোৰভাৱে বলবৎ কৰিবলৈ তৎপৰ হৈছে অসম আৰক্ষী বিভিন্ন স্থানৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ আজি এই উইকেণ্ড লকডাউন নগৰ কমিটি আৰু পৌৰ এলেকাসমূহত কেনেদৰে পৰিলক্ষিত হৈছে সেই বিষয়ে এই মুহূৰ্তত আমি জানিবলৈ আকৌ এবাৰ সংযুক্ত হৈছোঁ ধুবুৰীৰ পৰা আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে জ্যোতিৰ্ময় লকডাউনৰ প্ৰভাৱ কেনেদৰে পৰিলক্ষিত হৈছে পুৱাৰ পৰিৱেশ আপুনি আমাক দেখুৱাইছে এই মুহূৰ্তৰ ছবিখন যদি দেখুৱাই আপুনি পোনপটীয়াকৈ আমাক নিশ্চয়কৈ জয়ন্ত লকডাউনৰ প্ৰভাৱ যথেষ্ট পৰিছে এই মুহূৰ্তত ধুবুৰী জিলাত ক'ব লাগিব ধুবুৰী জিলাত ছখনকৈ পৌৰসভাৰ লগতে টাউন কমিটি আছে মুঠ ছখন আছে ধুবুৰী গৌৰীপুৰ বিলাসীপাৰা গোলকগঞ্জ চাপৰ আৰু চাপৰগ্ৰাম প্ৰতিখনতে যথেষ্ট প্ৰভাৱ পৰিছে কোনো এখন চহৰতে বৰ্তমানে কোনো ধৰণৰ মানুহৰ যি সমাগম ৰাজপথত বা আন ঠাইত কোনো সমাগম দেখা যোৱা নাই কেৱল মাত্ৰ জৰুৰী কালত ব্যৱহাৰ কৰা যান বাহনৰ বাহিৰে আন কোনো ব্যক্তিগত যান বাহনৰ চলাচল কৰা নাই কিন্তু এটা কথা জানোতে যে যিসমূহ মানুহ গুৱাহাটী বা আন ঠাইৰ পৰা তেওঁলোকে বিভিন্ন স্থানত আচলতে ৰৈ গৈছিল যিহেতু গুৱাহাটীত দেওবাৰৰ পৰা ৰাতিৰ পৰা নিশাৰ পৰা লকডাউন আৰম্ভ হৈ যাব সেই ক্ষেত্ৰত কিন্তু সেই মানুহখিনি অহাৰ কাৰণে কিন্তু লৰা ঢপৰা লাগিছে তেওঁলোকে বৰ্তমানে যিকোনোভাৱেই হওক যিকোনো প্ৰকাৰেই হওক তেওঁলোকে আহিবলৈ চেষ্টা এটা চলাই আছে তাৰ কাৰণে কিন্তু বাহিৰৰ পৰা অহা মানুহৰ ভিৰ কিন্তু যথেষ্ট হৈছে কিন্তু যিহেতু গাড়ীসমূহ মিউনিচিপালিটি এৰিয়াত সোমাব দিয়া অহা নাই তেওঁলোকে নেশ্যনেল হাইৱেলৈকে বিভিন্ন ঠাইত সংযোগী নেশ্যনেল হাইৱেলৈকে আহি পাইছে তাৰে পৰা খোজকাঢ়ি হ'লেও তেওঁলোকে নিজৰ ঘৰৰ অভিমুখে বৰ্তমান যাত্ৰা আৰম্ভ কৰিছে লকডাউন অমান্যকাৰীৰ বিৰুদ্ধে কঠোৰ হ'বলৈ ইতিমধ্যে আৰক্ষী প্ৰশাসনকো নিৰ্দেশ দিছে গতিকে আজিৰ দিনটো ধুবুৰীত আৰক্ষী প্ৰশাসন কিমান সষ্টম কিমান কঠোৰ পৰিলক্ষিত হৈছে যথেষ্ট সক্ৰিয় হৈ আছে এই মুহূৰ্তত জয়ন্ত আৰক্ষী প্ৰশাসনৰ লোক কাৰণ ৰাতিপুৱাৰ পৰা আমি দেখা পাইছোঁ বিভিন্ন ঠাইত আৰক্ষী পৰীক্ষা প্ৰশাসনে কঠোৰ ব্যৱস্থা হাতত ল'বলৈ বাধ্য হৈছে কাৰণ কিছু মানুহ অনাহকতে ওলাই আহিছিল ৰাতিপুৱা এটা কনফিউশ্যন ক্ৰিয়েট হৈছিল যে আচলতে আজিৰ পৰা হ'ব না পৰৱৰ্তী উইকেণ্ডৰ পৰা হ'ব সেয়ালৈ এটা সমস্যাৰ সৃষ্টি হৈছিল কিন্তু আৰক্ষী এটা লগত প্ৰথমতে বুজনি দিছে যেতিয়া তাৰপিছত কিছু কঠোৰ স্থিতিও গ্ৰহণ কৰিছে কিন্তু বৰ্তমানে আৰক্ষীৰ স্থিতি যথেষ্ট কঠোৰ এই মুহূৰ্তত ধুবুৰী জিলাত ধন্যবাদ জ্যোতিময় ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু বৰ্তমান অত্যন্ত কঠোৰ হৈছে আৰক্ষী প্ৰশাসন ধুবুৰীত আৰু লকডাউন কঠোৰ হাতেৰে এইবাৰ বলবৎ কৰাৰ ক্ষেত্ৰত নিৰ্দেশ দিয়া হৈছে আৰু বিভিন্ন প্ৰান্তৰ পৰা আমি এই দৃশ্য দেখুৱাই গৈছোঁ নগাঁও যোৰহাট ধুবুৰীৰ পৰা বিভিন্ন পৰিৱেশ আমি দেখুৱাইছোঁ লকডাউনৰ নগাঁৱৰ পৰিৱেশ এই মুহূৰ্তত আমাক দেখুৱাব নগাঁৱৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰাই জয়ন্ত আমি বৰ্তমান দেখুৱাই আছোঁ আমি নগাঁও মহাবিদ্যালয়ৰ সন্মুখৰ পৰা আমি দেখুৱাইছোঁ বৰ্তমান ইয়াত যি লকডাউনৰ আজি পুৱাৰে পৰা আমি দেখিবলৈ পোৱা গৈছে নগাঁও নগাঁৱত বৰ্তমান আৰক্ষী যথেষ্ট কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে আমি বৰ্তমান দেখুৱাই আছোঁ এয়া নগাঁৱৰ পৰিৱেশ নগাঁৱত বৰ্তমান দেখিবলৈ পোৱা গৈছে লকডাউনৰ যি দুদিনীয়া লকডাউন পৌৰ নিগম এলেকাসমূহত পৌৰসভাৰ এলেকাত যিসমূহ অঞ্চলত তাত দিয়া হৈছে সেইসমূহ অঞ্চলত দেখিবলৈ পোৱা গৈছে যে বৰ্তমান লকডাউনৰ প্ৰভাৱ সম্পূৰ্ণৰূপে পৰিছে আৰু আৰক্ষীয়ে সম্পূৰ্ণৰূপে টহলৰ ব্যৱস্থা কৰিছে যাতে কোনো কাৰণতে ৰাইজে লকডাউন অমান্য কৰিব নোৱাৰে আৰু যিহেতু আমি এটা কথা ক'বই লাগিব যে নগাঁৱৰ তিনিগৰাকী ব্যক্তি এনে ব্যক্তিৰ দেহত কৰোনা পজিটিভ পোৱা গৈছে যিকেইগৰাকী কোনো ধৰণৰ ভ্ৰমণ বৃত্তান্ত নাছিলে গতিকে এটা কথা ক'ব লাগিব ৰাইজে নিজেই সাৱধানতা অৱলম্বন কৰিব লাগিব যদি নিজেই সাৱধানতা অৱলম্বন নকৰে তেনেহ'লে কোনো পৰ্যায়ে এই ৰোগৰ প্ৰতিৰোধ কৰাটো সম্ভৱ নহয় কিন্তু বিগত সময়ছোৱাত দেখা গৈছে যে লকডাউন শিথিল কৰা হৈছিলে বা যেতিয়া আনলক 1.0 ঘোষণা কৰা হৈছিলে সেই শিথিলতাৰ সুযোগ গ্ৰহণ কৰিছিলে একাংশ যাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছিলে বিভিন্ন অঞ্চলত দেখিবলৈ পোৱা গৈছিলে যে জনসমাগম বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছিলে বিভিন্ন লোকে মাস্ক পৰিধান নকৰাকৈ ওলাই অহা দেখিবলৈ পোৱা গৈছিলে যাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান পুনৰ দুদিনৰ বাবে এইদৰে লকডাউন দিবলৈ বাধ্য হৈছে প্ৰতি শনি আৰু দেওবাৰে আৰু গুৱাহাটীত যিদৰে লকডাউন দিছে সেইদৰে সকলোৱে বিচাৰিছে যে বাকীসমূহ অঞ্চলটো হয়তো শীঘ্ৰেই
সর্বাত্মক লকডাউন পুনৰ হ'ব পাৰে। কাৰণ যিহেতু দেখিবলৈ পোৱা গৈছে যে ৰাইজে শিথিলতাৰ সুযোগ গ্ৰহণ কৰিছে আৰু আমি দেখা আছো বৰ্তমান আৰক্ষী যিসকল লোক আছে তেওঁলোকে টহল দিয়াৰ ব্যৱস্থা কৰিছে। আমি আৰক্ষী বিষয়াসকল আছে, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। জয়ন্ত দেখুৱাই আছে আমি পুৱাৰে পৰা যে আজি নগাঁও আৰক্ষীয়ে পুৱাৰে পৰা টহলৰ ব্যৱস্থা কৰিছে। মোৰ লগত এগৰাকী আৰক্ষী বিষয়া আছে, বৰ্তমান মই আপোনাৰ পৰা চেষ্টা কৰিম। যিহেতু আমি দেখিছোঁ যে নগাঁও আৰক্ষীয়ে আজি পুৱাৰে পৰা টহল দিছে, বিভিন্ন ঠাইত আপোনালোকে তালাচী চলাইছে আৰু কিছু কিন্তু কঠোৰ হ'বলগীয়া হৈছে, দুই এঠাইত লাঠি চালনা কৰিবলগীয়া হৈছে। কি ক'ব? হয় হয়, মানে যিটো লকডাউনটো হৈছে, লকডাউনটো দুই এখন গাড়ী মানুহ ওলাই আহিছে, কিছুমানে গম নাপাবও পাৰেতো ওলাই আহিছে, তেওঁলোককতো ৰাতিপুৱা বুজাই দিয়া হৈছে যিবিলাক, এতিয়াতো 9:10 বজাততো বুজি পাবলৈ বাকী নাই, চবেতো লকডাউন গম পাই গৈছে। গতিকে যিবিলাক ওলাই এতিয়া আহিছে তেওঁলোককতো ধৰি পেলাই ব্যৱস্থা লোৱা হৈছে, আৰু এখন ট্ৰাকো তেনেকৈ আহি গৈছে, ট্ৰাকখনতো 10 মানুহ ড্ৰাইভাৰ হটাইছে, তেওঁলোকৰ ট্ৰাকটো আমি জব্দ কৰা হৈছে, জব্দ কৰি থানাত ৰখা হৈছে, আৰু তেওঁলোকক ড্ৰাইভাৰ বা মালিকক মাতি আনি তেওঁলোকে কি কাৰণত লকডাউনত তেওঁলোকে গাড়ীখন উলিয়াই আনিলে তাৰ ওপৰত যি বুজাই সকল ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই মুহূৰ্তত সৰ্বাত্মক লকডাউনৰ প্ৰভাৱ নগাঁৱত, আৰু এই মুহূৰ্তত আমি যোৰহাটৰ দৃশ্য দেখুৱাম আৰু যোৰহাটৰ লকডাউনৰ এই ছবিখন আমাক দেখুৱাব এই মুহূৰ্তত যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাই। গৌতম, সমগ্ৰ ৰাজ্যৰ লগতে যোৰহাটতো পৌৰসভা আৰু নগৰ সমিতিৰ এলেকাসমূহত শনি আৰু দেওবাৰে যি লকডাউনৰ ঘোষণা কৰিছে চৰকাৰে সেয়া অব্যাহত আছে। আজি যোৰহাটৰ সমগ্ৰ পৌৰ এলেকাত সম্পূৰ্ণৰূপে লকডাউনৰ প্ৰভাৱ পৰিছে, ৰাইজে সহযোগিতা আগবঢ়াইছে, ৰাজপথত কোনো লোকক আমি দেখিবলৈ পোৱা নাই, যদিও আৰক্ষী মোতায়েন কৰি ৰখা হৈছে। যিহেতু যোৰহাট নগৰখনত 19 ৱাৰ্ড আছে পৌৰসভাৰ অধীনত, আৰু ঠিক সেইদৰে তিয়ক, মৰিয়নি, তিতাবৰ যি নগৰ সমিতি আছে তাৰ অন্তৰ্গত অঞ্চলসমূহতো আজি সম্পূৰ্ণৰূপে লকডাউনৰ প্ৰভাৱ পৰিছে। কিয়নো বিগত কেইদিনমানৰ পৰা আমি যোৰহাটত যি দেখিবলৈ পাইছিলোঁ যে উপায়ুক্ত কাৰ্যালয়ৰ এগৰাকী কৰ্মচাৰী COVID-19 পজিটিভ পোৱা গৈছিলে, আৰু এগৰাকী সেই কৰ্মচাৰীগৰাকীয়ে বিভিন্ন ফাইল পত্ৰ আদান প্ৰদান কৰিছিলে। ঠিক সেইদৰে এগৰাকী চিভিল ডিফেন্সৰ কৰ্মচাৰী আক্ৰান্ত হৈছিলে যাৰ কোনো ট্ৰেভেল হিষ্ট্ৰী নাছিলে, আৰু সেই লোকজনে যোৰহাটৰ পৌৰসভা থকা যিটো ভৱন তাৰ বাহিৰৰ স্ক্ৰিনিঙৰ কামত নিয়োজিত হৈ আছিলে। এই ঘটনাসমূহৰ ফলতে সমগ্ৰ যোৰহাটতে এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিলে, আৰু তাৰ পৰিপ্ৰেক্ষিততে এই যি লকডাউন চৰকাৰে ঘোষণা কৰিছে শনি আৰু দেওবাৰে তাৰ প্ৰভাৱ সম্পূৰ্ণৰূপে পৰিছে সমগ্ৰ যোৰহাট নগৰখনতে। আজি বন্ধ আছে, আৰু যিহেতু যোৰহাট জিলা প্ৰশাসনৰ নিৰ্দেশনা অনুসৰি দেওবাৰৰ দিনটোত যোৰহাটৰ সকলো ব্যৱসায় প্ৰতিষ্ঠান বজাৰসমূহ বন্ধ থাকে, আৰু যিহেতু মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰৰ দিনটোতো বন্ধ থাকে বিভিন্ন চৰকাৰী কাৰ্যালয়সমূহ বা প্ৰতিষ্ঠানসমূহ, আৰু সেই হেতুকে শেহতীয়াকৈ চৰকাৰৰ যি ঘোষণা শনি আৰু দেওবাৰে সম্পূৰ্ণ লকডাউন অব্যাহত ৰাখিব লাগিব তাৰ প্ৰতি যোৰহাটবাসীয়ে সঁহাৰি জনাইছে, নগৰবাসীয়ে সঁহাৰি জনাইছে আমি দেখুৱাইছোঁ। আৰু এটা অতি উদ্বিগ্নতাৰ কথা আহি পৰিছে যে যিখন বিয়াক কেন্দ্ৰ কৰি সমগ্ৰ যোৰহাটতে চৰ্চা হৈছিলে যে এগৰাকী COVID-19 আক্ৰান্ত যুৱক আৰু তেওঁৰ পিতৃ মাতৃও যিহেতু পাছত আক্ৰান্ত হৈছিলে, সকলোৱে সেই বিয়াখনত উপস্থিত আছিলে, বিয়াখন তেওঁলোকে উপস্থিত আছিলে, আৰু তাৰ বাবে সেই বিয়াখনলৈ যোৱা 221 লোকক হোম কোৱাৰেণ্টিন কৰা হৈছিলে আৰু সকলোৱে স্বাব সংগ্ৰহ কৰা হৈছিলে COVID-19 পৰীক্ষাৰ বাবে, আৰু তাৰ ফলাফল আহিবলৈ বাকী আছে। আজি হয়তো সন্ধিয়া পৰলৈ বা কাইলৈ দিনটোত সেই লোকসকলৰ ফলাফল আহিব, আৰু সকলোৱে সেই হেতুকে অতি উদ্বিগ্নতাৰে বাট চাই ৰৈছে যে তেওঁলোকৰ কোনো লোকৰ শৰীৰত COVID-19 উপস্থিতি পোৱা যায় নেকি, আৰু যদিহে সেয়ে হয় তেনেহ'লে হয়তো যোৰহাট জিলা প্ৰশাসনে অঞ্চল বিশেষে লকডাউন ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে, কিয়নো কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নথকা লোকৰ যদিহে এনেধৰণৰ COVID-19 পজিটিভ পোৱা যায় বা গণসংক্ৰমণৰ যদি ধাৰণা হয় যে যাৰ ট্ৰেভেল হিষ্ট্ৰী নাই তেওঁলোকৰ লোক সেই বহু লোক যদি তেনেধৰণে আক্ৰান্ত হোৱা পৰিলক্ষিত হয় যোৰহাট নগৰখনত বা যোৰহাটৰ যি অঞ্চলত এনেধৰণে পোৱা যায়, তেনেহ'লে যোৰহাটৰ জিলা উপায়ুক্ত নিজে তিনিখন নথিত জনাইছিলে যে লকডাউনৰ প্ৰভাৱ পৰিলক্ষিত হৈছে যোৰহাটত। গৌতম, ধন্যবাদ। আৰু লকডাউনৰ সমান্তৰালকৈ বান পৰিস্থিতিৰ খবৰ আমি আপোনাক জনাই আহিছোঁ। টিহুৰ খবৰ, টিহুত বানৰ সংহাৰী ৰূপ। টিহুৰ পামৈপাৰাত ছিগিল মৰা পাগলাদিয়া নৈৰ মথাউৰি ভগাৰ ফলত প্লাবিত হৈছে বৃহত্তৰ অঞ্চলটো। বান আক্ৰান্তৰ মাজত হাহাকাৰ অৱস্থা। টিহুৰ বৈৰাগী পথৰ ওপৰেৰে বৈছে কালদিয়া নৈৰ পানী। বানত আবদ্ধ হৈ পৰিছে বহু পৰিয়াল, বানত কক বকাবলগীয়া হৈছে বহু পৰিয়াল। টিহুৰ বান পৰিস্থিতি এই মুহূৰ্তত আমি দেখুৱাইছোঁ। মৰা পাগলাদিয়াৰ বাঢ়নী পানীয়ে প্লাবিত কৰিছে বিস্তীৰ্ণ অঞ্চল। আবার
আৰু ইফালে চতুৰ্থ দিনা অপৰিৱৰ্তিত হৈ আছে ডিব্ৰুগড়ৰ বান পৰিস্থিতি। চহৰখনৰ 80% অধিক ঠাই এতিয়াও পানীৰ তলত। চাৰি দিন ধৰি পানীৰ তলত ডিব্ৰুগড়ৰ পৌৰসভা, কেন্দ্ৰীয় কাৰাগাৰ, আৰক্ষী অধীক্ষকৰ কাৰ্যালয়, ৰাজ্যিক চিকিৎসালয়ৰ লগতে বহু গুৰুত্বপূৰ্ণ বিভাগৰ কাৰ্যালয়। আৰু ইয়াৰোপৰি পানীৰ কবলত আছে অসম চিকিৎসা মহাবিদ্যালয়ৰ কেইবাটাও বিভাগ। ডিব্ৰুগড়ত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। সাগৰ সদৃশ বান, ডিব্ৰুগড়ৰ 22টা ৱাৰ্ড সম্পূৰ্ণৰূপে পানীৰ তলত, 80% অধিক এতিয়া বানৰ কবলত ডিব্ৰুগড়ত। ভয়ংকৰ দৃশ্য বন্দী হৈছে নিউজ এইটিনৰ কেমেৰাত। আমাৰ সাংবাদিক টমাছ বুঢ়াগোহাঁয়ে ডিব্ৰুগড়ৰ বান পৰিস্থিতিৰ খবৰ প্ৰত্যেক মুহূৰ্ততে আমাক জনাই আহিছে। এনেদৰে যান বাহন সম্পূৰ্ণৰূপে বুৰ গৈছে পানীৰ কবলত। পানীত আবদ্ধ হৈ পৰিছে সমগ্ৰ ডিব্ৰুগড় চহৰবাসী, ডিব্ৰুগড়ৰ বিভিন্ন স্থান। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে এই মুহূৰ্তত ভাবুকিৰ সৃষ্টি কৰিছে সমগ্ৰ ডিব্ৰুগড় চহৰলৈ। আৰু ডিব্ৰুগড়ত আমি দেখুৱাইছো বানপানীৰ এই ভয়ংকৰ ৰূপ। ইফালে বানত আবদ্ধ শিল্পী ছৈয়দ সাদুল্লা ঘৰৰ ভিতৰত একাঠো পানীত হাতত গীটাৰ লৈ শিল্পীগৰাকীয়ে গালে লুইতৰ গলীয়া বানৰ কথা। বিশিষ্ট শিল্পীগৰাকীয়ে গীটাৰত তেনেদৰে গীটাৰ বজাই গীত গাই এই বান সমস্যাৰ পৰিত্ৰাণ কামনা কৰিছে। আৰু ইয়াৰে সৈতে সময় হ'ল আজিৰ বিয়লিৰ হেডলাইনছৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।